লাহৰিঘাটত ছাত্র মুক্তি সংগ্রাম সমিতিৰ প্রতিবাদ। লাহৰিঘাট আৰক্ষী থানাৰ সন্মুখতে ছাত্র মুক্তি সংগ্রাম সমিতিৰ প্রতিবাদ। অঞ্চলটোৰ বৰবাৰীত এঘৰত দুৰ্বৃত্তই অগ্নিসংযোগ কৰিছিল। আজি 14 দিন উকলি যোৱাৰ পাছতো আৰক্ষীয়ে অভিযুক্ত গ্ৰেপ্তাৰ নকৰাৰ বাবে এই প্ৰতিবাদ ছাত্ৰ সংগঠনটোৰ। উল্লেখ্য যে লাহৰিঘাটৰ বৰবৰীত এডৰা ভূমিক লৈ অব্যাহত আছে তীব্র উত্তেজনা। আদালতত বিচৰাধীন বিবাদীয় ভূমিত অনাধিকাৰ প্ৰৱেশ একাংশ দুৰ্বৃত্তৰ। এটি পৰিয়ালৰ বাসগৃহত অনাধিকাৰ প্ৰৱেশ কৰি বেৰ কাটি তহিলং কৰি গৃহত অগ্নিসংযোগ কৰা হৈছিল। হাতে হাতে ডালাঠি লৈ বেৰ কটাৰ দৃশ্য বন্দী মোবাইলৰ কেমেৰাত। গৃহটিত এটি কিশোরীর সৈতে অকলে বাস করে এগৰাকী মহিলায়। তার সুযোগতে অন কেমেৰাত এফালৰ পৰা সমস্ত ভাঙি লণ্ডভণ্ড কৰিছে একাংশ দুৰ্বৃত্তই। দিনৰ পৰা আৰম্ভ কৰি তেওঁৰ লগত এটা দলে ঘৰৰ সন্মুখৰ বেৰ ভাঙি ঘৰত জুই লগাই দিছে। দিয়াৰ পাছত লাহৰিঘাট থানাত এজাহাৰ দিয়া হৈছে। দুৰ্ভাগ্যজনক কথা যে আজি দুটা সপ্তাহ হ'ল, যোনদিনা এজাহাৰ দিয়া হৈছে সেইদিনাখন কেৱল মাত্ৰ আসামীক আটক কৰি এৰি দিছে। গতিকে যাৰ বাবে আজিৰ পৰা পাঁচদিন ছদিন পূৰ্বে, প্ৰায় এসপ্তাহমান পূৰ্বে, এজন আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়ে মোলৈ কল কৰিছিলে, ফোন কৰিছিলে, মোক কৈছিলে, অনুৰোধ কৰিছিলে যে কাৰ্যসূচী ল'ব নালাগে, তেওঁলোকে এই মহিলাগৰাকীক ন্যায় পাব বুলি, ন্যায় পোৱাই দিব বুলি মোক আস্থা প্ৰদান কৰিছিলে, আমাক কৈছিলে। আমি এসপ্তাহো তাৰ পাছতো আমি এসপ্তাহ অপেক্ষা কৰিলোঁ, কিন্তু দুৰ্ভাগ্যজনক কথা যে আজিলৈকে সেই আসামীক তেওঁলোকে গ্ৰেপ্তাৰ নকৰিলে, যাৰ বাবে আজি আমি মৰিগাঁও জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত লাহৰিঘাট থানা ঘেৰাও কাৰ্যসূচী লৈছোঁ। আৰু আজিৰ কাৰ্যসূচীৰ জৰিয়তে আমি অসম আৰক্ষীৰ সঞ্চালক ভাস্কৰ জ্যোতি মহন্ত ডাঙৰীয়া, সঞ্চালক প্ৰধান, আৰু মৰিগাঁও জিলা আৰক্ষী অধীক্ষক ডাঙৰীয়ানীক আমি অতি স্পষ্টকৈ আমি জনাই দিব বিচাৰিছোঁ। আৰু তেওঁলোকক 24 ঘণ্টা সময় বান্ধি দিছোঁ। 24 ঘণ্টাৰ ভিতৰত যদি তেওঁলোকে এই আসামীকেইজনক যদি গ্রেফতার করে যদি জেল হাজত হাজতলৈ যদি প্রেরণ নকরে, তেনেহলে 24 ঘণ্টা উকলি যাওয়ার পাছত আমি কমেও 5,000 রাইজক সংগঠিত করে মরিগাঁও জেলা আরক্ষী অধীক্ষক অধীক্ষকর কার্যালয় আমি ঘেরাও করিম বলে আমি জনাই দিব বিচার। কি সংগঠন মানে জুই জ্বলাই দিছিল সংঘাত মানে? এটা চাক, আমি আজি কিয় কাৰ্যসূচী লৈছোঁ? আজি কাৰ্যসূচীটো এইটো লৈছোঁ, আপোনাৰ লগত মোৰ লগত যি ধৰণৰ সংঘাত নহওক, বা এজন এটা ফেমিলিৰ আনটো ফেমিলিৰ লগত যেনেধৰণৰ সংঘাত নহওক, কিয় আইন হাতত তুলি লোৱাটো অধিকাৰ কাৰো নাই আছে নেকি? মোৰ কথাটো ক'ব দিয়ক। আপোনাৰ প্ৰশ্নটো মই শুনিছোঁ, মোক উত্তৰ দিবলৈ দিয়ক কালি। গতিকে ঘৰ ভাঙি দিয়া, ঘৰৰ বেৰ ভাঙি দিয়া, ঘৰত জুই জ্বলাই দিয়া, এই অধিকাৰটো কাৰো হাতত নাই। গতিকে ইমানখিনি ঘটনা সংঘটিত হোৱাৰ পাছতো 14 দিন হ'ল, 14 দিনৰ ভিতৰতো আৰক্ষীয়ে আসামীক গ্ৰেপ্তাৰ কৰিব নোৱাৰে, নিশ্চয় ইয়াৰ মাজত কিবা ৰহস্য আছে। গতিকে এই ৰহস্যটো ফাদিল হ'ব লাগে। আৰু দ্বিতীয়তে এই আসামীকেইজনক গ্ৰেপ্তাৰ কৰি